মুসলমানে যদি জন্ম দিব পারে হিন্দুয়ে কিয় দিব নয় সন্তান দুটা থাকাই ভাল সুখর সংসার হব তো সরকারে গম পাব কারণ আগর জেনারেশন আগর জেনারেশন বিলাক ধর আগর দুটাতকৈতো অধিকই আছে গতি হিঁতর কারণে মাধামার হব এই সরকারে উচিত লৈছে অনুচিতমূলক হব বর্তমান সময়ত সরকারে নতুন জনসংখ্যা নীতি আনিবলৈ চেষ্টা কৰি আছে তেওঁলোকে ঘোষণা কৰিছে যে এই জনসংখ্যা নীতিমতে যিসকল পৰিয়ালত যিবোৰ পৰিয়ালত দুটাতকৈ বেছি সন্তান আছে তেওঁলোকে কোন ধৰণৰ চৰকাৰে সাহায্য বা কোন ধৰণৰ চৰকাৰী ৰেচন নাপাব আহক আমি জানি লওঁ গুৱাহাটীবাসীয়ে এই নীতিক সমৰ্থন কৰে নে নকৰে আৰু তেওঁলোকে কি কয় আমি জানি লওঁ আহক বৰ্তমান সময়ত চৰকাৰে এটা ঘোষণা কৰিছে যে দুটাতকৈ বেছি সন্তান থকা ঘৰত কোনো ধৰণৰ চৰকাৰী সাহায্য বা ৰেচন প্ৰদান নকৰে আপুনি কি ভাবে যে এইটো চৰকাৰে উচিত পদক্ষেপ লৈছে নে অনুচিত পদক্ষেপ লৈছে না চৰকাৰে যদি নিয়ম বনাইছে সেইটো মানিব লাগিব উচল বাউণ্ডটো হ'বে সেইটো হিচাপত ঠিকেই আছে কিন্তু যিটো আগৰ যিবিলাক আগৰ হেৰিবিলাক আগৰ মানুহখিনি সিহঁতৰ কাৰণে কিন্তু এইটো বিৰাট বিমলত পৰিব কাৰণ আগৰ যি জেনেৰেশ্যনবিলাক ধৰক আগৰ দুটাতকৈতো অধিকেই আছে গতিকে সিহঁতৰ কাৰণে মাধামাৰ হ'ব এইটো হাঁ যি নতুন প্ৰজন্ম সিহঁতৰ কাৰণে কৰক হাঁ গতিকে ৰেচন কাৰ্ড মোৰো আছে আৰু পাৰিলে এইটো চাউলটো বিনামূল্যত দি আছে পাৰিলে নিদিয়াটো বেছি বেটাৰ কাৰণ মানুহবিলাক তাৰমানে বেছি তাৰমানে এলোহা হৈ গৈছে কাম বন নকৰে এইটোত লৈ মই একমত আৰু মই ভাবোঁ এইটো বহুত বছৰ আগতেই কৰিব লাগিছে এইটো এতিয়া বহুত দেৰিয়ে হৈ গৈছে আচলতে গতিকে দুটা সন্তানটো আমি যেতিয়া সৰু আছিলোঁ তেতিয়াই আমি বেচিলোঁ এটা বা দুটা সন্তানেই যথেষ্ট তো সেইপিনৰ পৰা চৰকাৰক ধন্যবাদ দিছোঁ কিন্তু এই কামটো আৰু বহুত আগতে কৰিব লাগিছিল চৰকাৰে উচিতেৰে লৈছে চৰকাৰৰ নিয়মটো মানিবই লাগিব চৰকাৰে যিটো কৰিছে বেষ্ট কৰিছে এইটো গোটেই বেয়া কৰা নাই হয়তো আগতে যদি তেনেকুৱা থাকিলে হয় তেনেকৈ ধৰজন জনসংখ্যা বাঢ়ি নেগেল হয় গতিকে এতিয়া যিটো কৰিছে এইটো ৰাইট গতিকে এইটো আমিও ছাপোৰ্ট কৰিব লাগিব প্লাছ আমাৰো এইটো নিয়ম নীতি মানিও চলিব লাগিব জনসংখ্যা যিমান কম হয় এইটোৱে মানে ভাল চৰকাৰে উচিত পদক্ষেপ লৈছে কিন্তু এতিয়া নহয় আগতে যিবিলাক হৈ গৈছিল আইনখনটো এতিয়া প্ৰযোজ্য হৈছে আগত আজিৰ দিনটোৰ পৰা যিখিনি ল'ৰা ছোৱালী দুটা তিনিটা আছে সেইবিলাকৰ অৱস্থাটো কি হ'ব আজিৰ দিনটোৰ পৰা যেনিবা যিবিলাক মানুহ আছে সেইবিলাক মানুহে চিন্তা কৰিলে যেনিবা আমি দুটাৰ ওপৰত সন্তান জন্ম নিদিওঁ ঠিক আছে সেইটো আমি মানি ল'লোঁ চৰকাৰে আইন বনাইছে কিন্তু আজিৰ দিনটোৰ পিছৰ দিনখিনি মানুহখিনি যে তিনিটা চাৰিটা পৰিয়াল আছে সেইখিনি মানুহৰ অৱস্থা কি হ'ব সেইটো চৰকাৰে ভবা উচিত মই খুচিত পচাৰ খেলিছোঁ মোৰ দুজনে বাচ্চা হয় মোৰ তিনিজন চাৰিজন বাচ্চা নহয় সেই দুজন বাচ্চা মই কেনেকৈ পালন কৰিম কেনেকৈ কি কৰিম মই তাকে ভাবি পাৰ পোৱা নাই কাৰণ মোৰ গাড়ী নচলা হৈ গ'ল মই গাড়ী চলাই ভাত খাওঁ এইটো ভালেই হৈছে সন্তান দুটা থকাই ভাল সুখৰ সংসাৰ হ'ব বেছি হ'লেতো অশান্তি মানুহ বনাব নোৱাৰিব একো কৰিব নোৱাৰিব দুটা ভালে দুটা এটাই ভাল উচিত পদক্ষেপ লৈছে এইটো সন্তানৰ ছেলেও ল'ৰা হওক ছোৱালী হওক দুটাই হ'ব লাগে এটা ল'ৰা হওক এটা ছোৱালী হওক যি হওক দুটা হ'ব লাগে চিন্তা হ'লে দিবই নালাগে কোনো চৰকাৰৰ পৰা কোনো সহায় কৰিবই নালাগে মোৰ মতে দুটাই যথেষ্ট দুটাতকৈ বেছি থকাগিলাখনক নিদিলে কেনেকৈ চলিব তেতিয়াহ'লে ইয়াতে সেইটোৱে কওঁ মই আৰু কিছুমানৰ আছে বেছি কৰি কিছুমানৰ দুটা কৰি আছে যদি নিদিয়ে ৰেচন চৰকাৰে তেতিয়া কেনেকৈ কি কৰিব সিহঁতে কেনেকৈ চলিব গতিকে এইটো উচিত ব্যৱস্থা ঠিক হ'ব বুলি ক'ব নোৱাৰি কাৰণ এক হিচাপে চাবলৈ গ'লে আমাৰ জনসংখ্যাৰ ফালৰ পৰা আমি পিছ পৰি আছোঁ হিন্দুৰ জাতি হিচাপে মুছলিমতকৈ গতিকে মুছলমানে যদি জন্ম দিব পাৰে হিন্দুৱে কিয় দিব নোৱাৰে যদি অনুচিতমূলক হ'ব একচুৱেলি আগতেতো বহুত পৰিয়াল আছিল আগতেতো সেইবিলাক নাছিলে চৰকাৰেতো আকৌ ঘোষণা কৰা নাছিল এতিয়া যে ঘোষণা কৰিছে এইটো একচুৱেলি উচিত হোৱা নাই মোৰ মতে এইটো উচিত নহয় হ'লে আগতে হ'ব লাগিছিল আগতেতো বহুত বছৰ আগতে ধৰি লওক মানুহ দহ বাৰজন পৰিয়াল হৈছিলে মেম্বাৰ আছিলে কিন্তু আজি দুজন বা তিনিজনে কৰে কিন্তু সেইটো লিগেলি একজন বা দুজন লাগে কাৰণ এজন মৰিলেও এজন থাকিব শুনা সেই হিচাপত
এইটো অনুচিত হৈছে সরকারক এটো সরকারে তো সবফালে চাই চিতিয়ে কাম করে কাকো বিপদত পেলাকে দেখুন আজিলেকে কাম মোয়া দেখা না দেখা এইটো কিছু মানুষের কারণে অসুবিধা হব কিন্তু ধর যাকর অলরেডি হয়ে গেছে দুটা বা তিনটা সেই মানুষের বিপদত পড়ব যদি গভর্নমেন্ট চাকরি আলদা করে হলে তো কথা নাই কিন্তু কাম করে খাওয়া মানুষের কারণে অসুবিধা হব আজি আমি দুদিন ধরে গুহীবাসীর কথা পাতিল গুহীবাসীর কথা পাতি গম পালো যে ইয়ারপা নব্বই পঁচানব্বই শতাংশ লোকে সরকারে ঘোষণা করা জনসংখ্যা নীতিক সমর্থন জানাইছে কিন্তু আন একাংশ লোকে লোকের মতে কবলে বিচারিছে যে ইয়ার যে আগর প্রজন্ম পূর্ব আগর প্রজন্ম হলে যখন তিনজন তিনটা সন্তানের পিতৃ মাতৃ ইতিমধ্যে হয়েছে বা দুটাতক বেশি সন্তানের পিতৃ মাতৃ ইতিমধ্যে হয়েছে কথা ভাবি সরকারক এই জনসংখ্যা নীতি প্রযোজ্য করবলে আহ্বান জানাইছে পুনের আসো আন একটা খণ্ডল আর গুহীবাসীর কথা পাতিম আন একটা খণ্ডত তো আপনাদের চাই থাকবে হেডলাইনেই।